এয়া মোৰ নানখেতা এইখিনি কালাৰ নিদিয়া আৰু এইখিনি বিটৰ ৰস দি বনোৱা নানখেতা মোৰ নানখেতাখিনি যদি ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব হেল্ল' ফ্ৰেণ্ডছ আজি মই একেবাৰে সহজ পদ্ধতিৰে কেৰাহীত কিদৰে নানখেতা বনাব পাৰি তাকে দেখুৱাব লৈছোঁ আহকচোন তাৰ বাবে কি কি ইনগ্ৰেডিয়েন্টছ মই দিছো আপোনালোকক দেখুৱাম এয়া মই এবাটি গুড়ি চেনি লৈছোঁ এইখিনি মই প্ৰথমে মিক্সিত ভালদৰে গুড়ি কৰি লৈছোঁ আৰু সেই একেটা বাটিৰে মই দুবাটি এয়া ময়দা লৈছোঁ আৰু সেই একেটা বাটিতে মই আধা বাটি এয়া মনোৰমা ঘি লৈছোঁ আৰু আধা মই ৰিফাইন লৈছোঁ এয়া দুইটা মই একেলগে মিক্স কৰি দিছোঁ এয়া আৰু এইখিনি মই এয়া দিছোঁ আৰু অকণমান মই এয়া নিমখ দিছোঁ আৰু দুচামুচ এয়া মই চুজি দিছোঁ চুজি অকণমান সৰহকৈ দিব মই এয়া 3 চামুচ দিছোঁ আৰু অকণমান মই এয়া খোৱা চৌদা লৈছোঁ এতিয়া গোটেই ইনগ্ৰেডিয়েন্টছখিনি মই একেলগে ভালদৰে এয়া মিহলাই লৈছোঁ মই এইখিনি গোটেইখিনি একেলগে মিক্স কৰি ভালদৰে মঠি ল'ব লাগিব এইটো পদ্ধতিয়ে বনালে বেয়া হোৱাৰ একো চান্স নাথাকে খুব সহজে ধুনীয়া নানখেতা হয় যিমানেই ভালদৰে মঠিব সিমানেই নানখেতাকেইটা ভাল হ'ব মোৰ মিশ্ৰণখিনি প্ৰায় হৈয়ে গ'ল এয়া যেনে তেল ওলাই গৈছে আৰু এই এনেকৈ মঠি মাৰিলে যদি গোটা বান্ধে তেতিয়া জানিব যে মিশ্ৰণখিনি হৈ গ'ল এয়া মোৰ মিশ্ৰণখিনি হৈ গ'ল প্ৰায় মোৰ নানখেতা আধাখিনি প্ৰায় হৈয়ে গ'ল এতিয়া মই এইখিনি বেক কৰিম সেইবাবে মই ইয়াত এটা এটা এয়া চেৰি লগাই দিছোঁ গাৰ্নিছৰ বাবে মিশ্ৰণখিনিত মই ইয়াত অলপ বিটৰ ৰস দি দিছোঁ ইয়াত পিংক কালাৰ হ'ব বিটৰ ৰসেৰে বনোৱা নানখেতাখিনি মই ইয়াত বেক কৰিব লৈছোঁ ইয়াত গাৰ্নিছৰ বাবে মই এটা কাজু লগাই দিছোঁ ইয়াত এতিয়া মই এইখিনি বেক কৰি লওঁ তাৰপৰা মই এখন প্লেটত এইখিনি সজাই ল'লোঁ এতিয়া এইখিনি মই কেৰাহীত বেক কৰিম গেছৰ ওপৰতে মই এখন কেৰাহী পাতি লৈছোঁ তাত মই আগতে ইউজ কৰা নিমখ সেইখিনি ৰাখিছোঁ এতিয়া মই গেছৰ ফ্লেমটো অন কৰি দিওঁ নিমখখিনি গৰম হোৱালৈকে মই গেছটো এয়া হাই ফ্লেমত ৰাখিছোঁ যেতিয়া নিমখখিনি গৰম হৈ যাব তেতিয়া মই এইখিনি মিডিয়াম এণ্ড ল' ফ্লেমত দি দিম এয়া নিমখখিনিও গৰম হ'ল তাত মই এডাল ষ্টেণ্ড পাতি দিম এতিয়া মই এখন এয়া ঢাকন দি দিছোঁ আৰু গেছটো মই মিডিয়াম ফ্লেমত ৰাখি দিছোঁ এয়া মোৰ হোৱাইট নানখেতাকেইটা হৈ গ'ল এতিয়া মই বিটৰ ৰসেৰে বনোৱাকেইটা বনাম এতিয়া এইখিনি মই ঠাণ্ডা হ'বলৈ থৈছোঁ
5 মিনিটৰ পাছত মই আকৌ দেখুৱাই আছোঁ। এতিয়া মই এইখিনি ঢাকন দি দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ। হেল্ল' ফ্ৰেণ্ডছ, এয়া মোৰ নানখেতা। এইখিনি কালাৰ নিদিয়া আৰু এইখিনি বিটৰ ৰস দি বনোৱা নানখেতা। মোৰ নানখেতাখিনি যদি ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।